बचर ढेकियाजुलि समित जिमान काम हल क्यक्तिये जो सोधे जो त्रिस बचर तो जिमान काम हुआ ना जो पांच बचर आज आम अशोक सिंघल डांगरियार नेतृत्व ढेकियाजुल उन्नयन और विकास गंगा नामी मैं ढेकियाजुल समित बहुत दिनों हूं किंतु आज दरे रास्ता घाटर उन्नयन के ढेकियाजुल हुआ ना आज पकी दलंग हल रास्ता घाट हल एमला आँचन अधीन जी एक बृह रास्तार परिकल्पना करौतार एक बारे मिसामारी होई आमी जी एक डांगर रास्ता आमी बनवार बाबे निर्माणर बाबे सिद्धांत लैछु आँचनी हुआर लगे लगे ढेकियाजुली राइजे आरु एटा विकल्प पथ विचारी पाब ढेकियाजुली उन्नयनर नतुन गंगा नामी आहिब आदि सा बागिचा अंचलते हक आदि आमार सकलो राइजर माजत एटा नतुन प्राणर सृष्टि হৈছে এটা নতুন জীবন্ত পরিবেশৰ সৃষ্টি হৈছে শ্রদ্ধাৰ ৰাইজ ঢেকিয়াজুলিৰ উন্নয়নৰ এই গতিক আমি ধৰি ৰাখিব লাগিব ঢেকিয়াজুলিৰ এই প্ৰগতিৰ গতিক আমি ধৰি ৰাখিব লাগিব আৰু ঢেকিয়াজুলিক নিৰন্তৰভাৱে উন্নয়নৰ পথত লৈ গৈ অসমৰ পাঁচটা জাকত চিলিকা সমষ্টিৰ ভিতৰত ঢেকিয়াজুলি এটা আমি জাকত চিলিকা সমষ্টি ৰূপে নিৰ্মাণ কৰিব লাগিব শ্ৰদ্ধাৰ ৰাইজ মই কেইটামান কথা আপোনালোকক কব খুজিছো আজি আমাৰ ঢেকিয়াজুলি সমষ্টিত ষোল্ল হাজাৰ মহিলাই অৰুণোদয় আঁচনি পাইছে কিন্তু আমাৰ হাতত অশোক সিংহাল ডাঙৰীয়াই মোক কৈছে যে এতিয়াও বহুত মহিলা আছে যোনে অৰুণোদয় আঁচনি পোৱা নাই মই ঢেকিয়াজুলিত প্ৰতিগৰাকী দুখীয়া আৰু নিম্ন মধ্যবিত্ত মহিলাক প্ৰতিশ্ৰুতি দিছো যে আমাৰ চৰকাৰ হোৱাৰ লগে লগে সকলো মহিলাকে অৰুণোদয় আঁচনি দিয়াৰ ব্যৱস্থা কৰা হ'ব এই শহীদ নগৰী ঢেকিয়াজুলিত মই আমাৰ আই মাতৃসকলক প্ৰতিশ্ৰুতি দিছো যে অৰুণোদয় আঁচনি আঠশ ত্ৰিশ টকাৰ পৰা লৈ গৈ আমি প্ৰত্যেক মাহত তিনি হাজাৰ টকালৈকে আমি বৃদ্ধি কৰিম আমি বিজেপিক ভোট দিম অৰুণোদয় আহিব প্ৰত্যেকটো পৰিয়ালৰ ঘৰৰ পৰা দৰিদ্ৰতা আমি দূৰ কৰিম এই প্ৰতিশ্ৰুতি আজি আমি ৰাইজৰ সন্মুখত দিছো শ্ৰদ্ধাৰ ৰাইজ আমাৰ ঢেকিয়াজুলিতে হওক বৰচলাতে হওক বহুত মহিলা আছে যোনে মাইক্ৰ ফাইনেন্স বন্ধন বেংক এইবিলাকৰ পৰা লোন লৈছিলে ছাব্বিছ পাৰ্চেণ্ট ইণ্টাৰেষ্টত লোন ঘূৰাই দিব নোৱাৰি বৰ কষ্টৰ কাম আপোনালোকেও লৈছিল নেকি কোনোবাই কোনোবাই যিসকলে লৈছে হাত তালিব যাওক হাতখন নাদাঙিব ঠিক আছে এতিয়া আপোনালোকে শুনি লওক যে ভৱিষ্যতে আই মাতৃসকলক মোৰ অনুৰোধ থাকিব যে ছাব্বিশ শতাংশ ইণ্টাৰেষ্টত আপোনালোকে লোন নল'ব কাৰণ এই লোন ঘূৰাই দিয়া বৰ দিগদাৰ কিন্তু যিখিনিয়ে লোন ল'লে তেওঁলোকৰ লোন চৰকাৰে উভতাই দিব আপোনালোকে লোন উভতাই দিব নালাগে হ'ব আজিৰ পৰা কোনোবাই লোন খুজিলে ক'ব যে লোনটো হিমন্ত বিশ্ব শৰ্মাই দিব আমি নিদিওঁ যা য'ত যা যা হ'ব হ'বতো খোজ একদম পুৰা জিন্দাবাদ এই বেটা তই লোন লৈছ নেকি মই মহিলাৰ কাৰণেহে কৈ আছো হাত তোৰ ঘৰত লৈছিলে আচ্ছা ঘৰত যে লৈছিলে টকাকেইটা তই খৰচ কৰিছিল নে বৌয়ে খৰচ কৰিছিল ই ই খৰচ কৰি আছিল চব
जी नहक आरु किन्तु भविष्यते नलब एबार घुराई दिया दायित्व सरकारे लब ठीक আছে एतिया आपुना लोके चिंता करक आमी 4 लाख लरा स्वाली प्रत्येक बसरे आमी कलेजत एडमिशन दिसु एतिया तो ढेकियाजुली कलेजत आमी एडमिशन दिसु लराबु लाहे लाहे पास करिबो पास करार पिसत हिहति जीविका बिचारिबो सरकारी चाकरी बिचारिबो मय आपुना लोकक एखार कथा कबो खुजिसु आपुना लोके जाने जे मुर हाते दि एक लाखत कयो बेसी टेट शिक्षकर नियुक्ति होइसि डेढ़ लाख शिक्षकर चाकरी भेंचार स्कूलर आमी प्रादेशिकरण करिसु आजि आपुना लोकक मय आको एबार प्रतिश्रुति दिसु যে এক টকাও ঘোষ নিদিয়া কই 2022 চনৰ 31 মাৰ্চৰ আগতে 1 লাখ লৰা ছোৱালীক চৰকাৰী চাকৰি দিয়া হ'ব কংগ্ৰেছৰ দিনত অংগনবাড়ীৰ চাকৰিৰ কাৰণেও 1 লাখ দিব লাগে লাগিছিল নে নাই এছ এছ এপিএছৰ কাৰণেও 1 কোটি দিব লাগে এতিয়াটো রিক্সা চালক লড়াইও এসিএস পায় ঠেলা চালক লড়াই ডিএসপি পায় এই যে 1 লাখ চাকরি আমি দিম সরু সজার যেটা অ্যাপয়েন্টমেন্ট লেটার লব মাতিম ঘরের পর তো পয়সা দিব নালাগে তাতে মিঠাই খোয়া খরচ তো ময়ে মিঠাই দি পেলাই পঠাই দিম ঠিক আছে কিন্তু তাত মই এটা কন্ডিশন দিছো এইটো হল এই যে লড়া ছোৱালীবিলাকে চাকরি পাব আমাক টকা পয়সা ঘোষ একো নালাগে কিন্তু এই লড়া ছোৱালীবিলাকে নিযুক্তি পত্ৰ লোৱাৰ দিনাখন শপথ খাব লাগিব যে আমি সদায় আমাৰ দেউতা মাক চাম ঠিক আছে কাৰণ আজিকালি কিছুমান লড়া ওলাইছে চাকৰি বাকৰি পোৱাৰ পিছত দেউতাক মাকক পাহৰি যায় ভগৱানটো মন্দিৰত আছে কিন্তু আসল ভগবান কোন দেউতা আৰু মা গতিকে মই ডেকা লৰাবিলাকক অনুৰোধ কৰিম যে চাকৰি বাকৰি পোৱাৰ পিছত যি হওক নহওক দেউতা মাক চোৱাটোৱে প্ৰথম আৰু পবিত্ৰ কৰ্তব্য সেই কথা আমি মানি চলিব লাগিব শ্ৰদ্ধাৰ ৰাইজ আমাৰ ডেকা লৰাবিলাকে বিজেপিৰ কাৰণেও কাম কৰে সমাজৰ কাৰণেও কাম কৰে কাম কৰোতে কৰোতে কেতিয়াবা নিচে নিজে পিছ পৰি যায় সেইকাৰণে আমি এই বছৰ স্বয়ম আঁচনি উলিয়াইছিলোঁ প্ৰথম আছিল বহুতে কৈছে দাদা পোৱা নাই পাম এটা কথা আপোনালোকে চিন্তা কৰিব কভিডৰ সময়ত সবফালে যেতিয়া দৰমহা দিব টকা নাই সেই সময়ত অৰুণোদয় স্বয়ম কৰা কিমান কষ্ট সেইটো বেলেগে বুজি নাপাব মহাৰাষ্ট্ৰ চৰকাৰে কৰ্মচাৰীক দৰমহা দিব পৰা নাই অন্ধ্ৰপ্ৰদেশ চৰকাৰে কৰ্মচাৰীক দৰমহা দিব পৰা নাই আমি দৰমহাও দিছো অৰুণোদয় স্বয়মৰ দৰে আঁচনিও কৰিছো সেইকাৰণে যিসকল লৰা ছোৱালীয়ে স্বয়ম এবাৰ পোৱা নাই মন্তন বেয়া কৰিব নালাগে বছৰি আমি 2 লাখ কৰি 10 লাখ লৰাক স্বয়ম দিম সেই প্ৰতিশ্ৰুতি মই আজি দোহাৰিছো 2 লাখ কৰি 10 লাখে পাব গতিকে ঢেকীয়াজুলি প্ৰথম বছৰতে ক্লিয়াৰ হৈ যাব কোনো টেনচন নাই ঠিক আছে মাজে মাজে অসুবিধাই স্বয়ং লৈ টেনচন খাই থাকে বোলে দাদা টেনচন নাখাব ঢেকীয়াজুলি সব লৰাই মোক বিশ্বাস কৰে অহা বছৰ সব ক্লিয়াৰ হৈ যাব কোনো টেনচন নাই ঠিক আছে নহয় আমাৰ মহিলা আত্মসহায়ক গোটবিলাকক কংগ্ৰেছে 5000 টকা দিছিলে 5000 মানে 10 জনীয়া গ্ৰুপত গাই প্ৰতি 500 আৰু 500ক যদি বছৰত লৈ যাওঁ 100 আৰু 100ক যদি মাহত লৈ যাওঁ লাজে লাগে 9 টকা আছিলে ঠিক আছে আমি 25000 আৰু 50000 দিলোঁ অহাবাৰ আমি মহিলা গ্ৰুপত 1 লাখ
আৰু 2 লাখ টকা কৈ আমি দিম তেওঁলোকক আমি এই প্ৰতিশ্ৰুতি মই ৰাইজক দিব খুজিছো শ্ৰদ্ধা ৰাইজ আমি স্কুটি দিলোঁ হাই সেকেন্ডাৰী পাছ